সেই ইনস্টাগ্রামত যদি ফলো কৰিছে গম পাইছে আমি আহিছো। হ্যালো এভরিওয়ান এন্ড ওয়েলকাম ব্যাক টু মাই চ্যানেল। তো পুনৰ এটা নতুন ফিল্ম নাটক স্বাগতম জনাইছো। তো গাইজ এইটো ভিডিও আৰম্ভ কৰিছো অলপমান বেলেগ ধৰণে, আৰু এতিয়া আমি গৈছো ষ্টেচনৰ পৰা, আমি ক'ত গৈছো গাইজ আপোনালোকে ভিডিঅ'টো চাই থাকক শেষলৈকে, তেতিয়া গম পাই যাব। আৰু চাওক বতৰটো কি মজা, বৰষুণ দিব আৰম্ভ গৈছে, আৰু গাইজ আমি গৈছো টেক্সিত। এতিয়ালৈকে আপোনালোকে ভিডিঅ'টো চাইতো গম পাইছে চাগে আমি আহিছোঁ পাহাৰত, কিন্তু ক'ত আহিছোঁ আমি সেইটো আপোনালোকে ভিডিঅ'ৰ শেষত গম পাব শেষত নহয় বাৰু, গম পাব ভিডিঅ'টো চাই থাকো। আৰু বৰষুণটো দিয়াৰ কাৰণে মানে ফিলটো আৰু বহুত বেছি ভাল হৈ গৈছে। ফাইনেলি মানে নহয় গাছ কিবা এটা খাব ৰখিছোঁ আপোনাৰ 12টা বাজিছে এতিয়া, আৰু ৰাতিবাৰ ব্ৰেকফাষ্ট আমি এতিয়ালৈকে কৰা নাই, এতিয়া কৰিম। আৰু ক'ত গৈছোঁ আমি ভিডিঅ'টো শেষত কম, ভিডিঅ'টো চাই থাকো। আৰু গাইছে ৰাস্তা আছে, এই ৰাস্তা এনেকৈ উঠি উঠি আহিছোঁ, আৰু এই ইয়াৰ ওপৰলৈ গৈ থাকিব লাগিব। আৰু এইখন হৈছে চুমুখন মানে বুলে দেখোন আমাৰ আজিৰ দিনটোৰ। আৰু গাইছ বৰষুণ তামাম বৰষুণ, আৰু কিন্তু বহুত বেছি ভাল লাগিছে, কিন্তু বেছি বৰষুণ হ'লেও দিগদাৰ। আৰু চাওঁচোন কেনে জৰুৰত আহে, বাপ্পা অ' গাড়ী মই গুলীয়া দে একলা গাড়ী আৰু গাইছ যিয়ে নহওক এতিয়া পটাপট আমি কিবা এটা খাওঁ, খাই ইয়াৰ পৰা যাওঁ, আৰু গৈ কিনে আপোনালোকক মজাকৈ গোটেই দেখাই আছোঁ। গাইছ ভাল লাগছে। চব খাব লাগিব, ভাল হৈছে না। আৰু এনেকৈ খাই লৈ এতিয়া আমি পাহাৰৰ মাজে মাজে আমাৰ মানে মেইন জেগাটোলৈ গৈ আছোঁ। আৰু এতিয়া বৰষুণটো অলপমান কমিছে, কিন্তু ভিউবোৰ কি মজা লগা হৈছে বৰষুণটো দিয়াৰ কাৰণে। আপোনাৰ ধৰক গছ চছ একদম চব ভিজি আছে, আৰু ধৰক চাই কি ভাল হৈছে কি চাওক, আমি তাত ওপৰ যাব লাগিব গাইছ। আহি আহি আমি আমাৰ মেইন জেগাটো এতিয়া পাম। ইয়াৰ ৰাস্তাবোৰ অলপমান সৰু, কিন্তু গাড়ীবোৰে মানে হৰণ মাৰে, মানে মাথাবোৰ পাগল কৰি নিদিয়ে আমাৰ ইয়াৰ নিচিনাকৈ, তাৰমানে হৰণ মাৰে কিন্তু খুব কম, আৰু লাহেৰে ধুনীয়াকৈ আগবাঢ়ি থাকে। ৰাস্তাবোৰ সৰু হ'লেও মানুহবোৰে চব চাই চিতি আৰু চলে আৰু ধুনীয়াকৈ। ঐ গাইজ, তো ফাইনেলি আমি আহি পালোঁ যোনটো জেগাত আমি ইমান দেৰিৰ পৰা আহি আছিলোঁ। আৰু কোৱা নাছিলোঁ আপোনালোকক গাইজ, আৰু ৰাস্তাত বহুত বেছি ভ্লগ কৰা নাই, কাৰণ 15 বছৰৰ পিছত আজি চুমুৰ উঠিছোঁ। মানে পাহাৰত মোৰ এটা প্ৰব্লেম এটা আছে কি মানে আপোনাৰ বহুত টাইম বহিব নোৱাৰোঁ, আৰু মানে বহি থাকিলে মানে গাটো অলপ বেয়া লাগে, প্লাছ মানে কি কম আৰু, কিন্তু হ'লেও ফাইনেলি আজি বহিলোঁ, ইমান দূৰত আহি পালোঁ। আৰু গাইছ আমি আহিছোঁ, আপোনালোকে বহুতে গম পাইছে ইনষ্টাগ্ৰামত যদি ফ'ল' কৰিছে গম পাইছে, আমি আহিছোঁ দাৰ্জিলিং গাইছ। আৰু আমি বৰ্তমান আছোঁ 3rd ফ্ল'ৰত, আৰু 3rd ফ্ল'ৰৰ পৰা গাইজ প্ৰথমতে ভিউটো আপোনালোকে চাই লওক, এইটো ভিউ মোবাইলটো লৈ নাপালে ৰিক্ষা, আৰু তাই ফুল ৰেডি এটা যাবৰ কাৰণে নাচ কিয় তাই গোটে তাৰ জেলিং বাকী। আৰু গাইজ এইটো হৈছে 3rd ফ্ল'ৰৰ পৰা আমাৰ ভিউ, আপোনাৰ অলপমান আগুৱাই গ'লে মল ৰোডটো পায়, সেইকাৰণে ইয়াতে হোটেলখন লৈছোঁ যেন মানে গধূলি খোজকাঢ়ি আমি আহিব পাৰোঁ। আৰু এইফালে আমাৰ হৈছে এইটো ৰুম গুচা, এইফালে আমাৰ ৰুম, এইফালে বেলেগৰ ৰুম, বেলেগ মানুহ আছে, এইফালে আমাৰ হৈছে ৰুম। আৰু ইয়াৰ পৰা মানে ভিউটো বহুত বেছি বঢ়িয়া, ইয়াত দুখন এনেকৈ চেয়াৰ আছে, তো ইয়াত এনেকৈ আমি বহি ৰিল চিল বনাব পাৰিম, ইয়াৰ পৰা আমি এনেকৈ মানুহজন চাব পাৰিম, টেনশ্যন নাই। সেইটো হৈছে মল ৰোড, চাম মানুহ ৰাতি। আৰু গাইছ এইফালে বাথৰুমটো দেখা দিছোঁ ৰ'ব, অলপমান বিশেষভাৱে কোনে দেখাব লগা, দুটা এটা বস্তু ওলাইও যায় ইয়াৰে, এইটো ওলাই গৈছে, এইটো ওলাই গৈছে, এইটো গৰম পানী ওলাই পেলাই কিবা পিছে নোলালে বিচাৰে এতিয়ালৈকে। বাকী বাথৰুমটো ঠিক ঠাক, চাফা চাফা আৰু নৰ্মেল, হেভি নহয়, কিন্তু এইটোহে দুখ লাগিল, গৰম পানী ওলব বুলি কওঁতে এইটো ওলাই গুচি গ'লো, এইটো এইটো পিন্ধা দাদাযোৰ পিন্ধা, পিন্ধা দাদাযোৰ জোতাযোৰ পিন্ধবা নাজানা আজি লোকে, ৰাইজে জানবা লাগে দেখোন, দেখাও পিন্ধাচোন দে
গাইজ কথাটো হৈছে এনেকুৱা ধৰণৰ যে এই জেগাটো মই আনিছিলোঁ, এনেই আনিছিলোঁ ভৰাই, পাতলা হয়, পাতলা মানে পাতলা মানে মানে পাতলা মানে ঠিক পাতলা নহয়, গৰমেই হয় আনিছিলোঁ। কিন্তু গাইজ এতিয়া এনেকুৱা অনুভৱ হৈছে যে এইটো পুৰা পাৰফেক্টকে লাগিব, এনেকুৱা ঠাণ্ডা বিল আহ দিব পইচা দিছো আৰু গাইজ। এতিয়া আমি খোজকাঢ়ি খোজকাঢ়ি ওলাই আহিছোঁ, মল ৰোডৰ ফালে যাম আৰু যি যি আছে ঘূৰিম আৰু খাম। আৰু ই আমাৰ কি হৈ আছে আজি অলপ ভাল লগা হৈছে, অলপ হেণ্ডচাম লগা হৈছে আজি অলপ মানে। আৰু গাইজ আমি পুৰা খোজ মিলাই মিলাই খোজকাঢ়ি আছোঁ, কাই নদী ইমান ভাল লাগে আৰু আৰু খোজকাঢ়িবই নোৱাৰি এতিয়া এই ৰ'দটোত, মানুহে মানুহ। আৰু গাইজ আমি বৰ্তমান গৈছোঁ মল ৰোডত, প্ৰথমতে আমি যাম গাইজ ক্লক টাৱাৰ, তাৰপৰা আমি যাম মল ৰোড, আৰু বাকীখিনি গোটেই আৰু বাকী মানে যোনখিনি চাব লগা আছে সেইখিনি কালি ফুৰিম, তাৰপিছত বাকী আৰু আপোনালোক দেখাই থাকিম আৰু লাহে লাহে এটা থাকে। ঠাণ্ডা আছে, তেওঁ চব জেগাত পিন্ধি আছে, অকল মই নহয় কি এই মেঘে বঢ়িয়া লগা হৈছে। আৰু গেছ ক্লক টাৱাৰত অলপমান ৰখিলোঁ, ফটো চটো উঠিলোঁ, এতিয়া আগবাঢ়ি আছোঁ। আৰু স্কুলটো লিটাই ছুটি হয় নাকি ইয়াতে, চবে যোনকে স্কুল ড্ৰেছ পিন্ধি এতিয়া এইবাৰ আছে স্কুলৰ পৰা, এতিয়া আপোনাৰ টাইম হৈ আছে 7:30 বজাত। আৰু আপোনাৰ ৰাস্তাৰ প্ৰায় ওৱান ৱে, আৰু ট্ৰেফিক ৰুল ইমান বেছি মানে ইয়াত, আৰু আপোনাৰ যদি ইউ টাৰ্ণ ল'ব লাগে পুৰা প্ৰপাৰ ইউ টাৰ্ণ ল'ব লাগিব প্ৰপাৰ একদম, এনে ঘেপেককৈ সোমাই দিলে নহ'ব গাড়ীখন, গালি দি ফাইন কাটি অৱস্থা বেয়া কৰি দিব, ভাগৰ লাগে দুজনৰ লগত খোজচাল লাগিবা যাব আহোগে। এয়া ষ্ট্ৰীট ফুডে খাই আৰম্ভ, এয়া ষ্ট্ৰীট এ খাবি এ ৰহ মানুহ হৈছিলে ইয়াত। ঘুরি ঘুরি আমি মলৰ পৰা একদম মাজত আহি পাইছো, ৰব চাহ কাপ লৈছো, বুদ্ধ গৰম হৈছে ৰব, বাপ্পা ঐ বা মোবাইলৰ ওপৰত থৈ দিছোঁ চাহ কাপ গ্লাছৰ ওপৰত। আৰু গাইজ মলৰ প্ৰায় আপোনাৰ খতম হৈ গৈছে, ইফালে ইফালে চাহ লৈছে ৰ'ব, চাহৰ লগত কৈ নেপালী কিবা এটা বস্তু হৈছে কি বা গম নাপাওঁ। গাইজ কিবা এটা তাই লৈছে নেপালী, এইটো কি বা এইটো কিটো খাই দি আছে তোমালোক দে ভাগৰি দা খাওঁ দে ভাগৰি দা খাওঁ দে, গোটেই মাখা ৰখি আছে ভাগো, আমাৰ গোটেই মা ফেমিলি মেম্বাৰ ৰখি আছে ভাগো। আৰু গাইজ বজাৰ এইখিনিয়ে কৰিছোঁ, কিন্তু ইয়াতে আপোনাৰ কি কি বস্তু আছে আপোনালোক মানে ৰুমত গৈ দেখাম। আৰু তাই কিছুমান বস্তু কি থৈছে ইয়াত আপোনাৰ অনলাইন হৈ এতিয়া পইচা ওলাব হৈছে, মানে কিনি হে এৰিব তাৰমানে এনেই পইচা, কিন্তু কি এংগে চাইছা কি খেপা কেংগে চাইছা মোক তই বৰ দেই কেনে কৰে জানা নেকি মানুহ যাওঁ, অলপ বতৰটো এতিয়া কি মজা কৈছে, ৰাতিপুৱা আপোনাৰ মোৰো গা বেয়া আছিল, বৰষুণো আছিল, এতিয়া চাওক বতৰ চাওক আজি সেই কিবা এটা গাইছ বহুত দিনৰ পৰা আহি ফুৰিব ভাল লাগিছে, আগলৈ কৈছিল নহয় ফুৰিব যা ফুৰিব যা গাইছ টুকাৰে লাগিম তাৰ পিছত এই শুনটি আৰু গালি দিব টুকা আছে কিন্তু টুকা না গাইছ কমেণ্ট কৰি জনাব আপিটো এই শুনটি মই পৰ্যায় আহি পাৰিব দিয়ক। এতিয়া আমি ইয়াত আহি অলপ বহিছোঁ আৰু ইয়াৰ পৰা চাওক ভিউটো, এইখন আগৰ আপোনাৰ ফিল্ডখন, এইফালে তাই এইফালে ভাইটি ফটো উঠি আছে, এইফালে আপোনাৰ ষ্টেজ প্ৰগ্ৰেম চলি আছে, আৰু মানুহবোৰে মানে নিজৰ নিজৰ নিজে যে এনজয় কৰিছে আৰু নিজৰ ইচ্ছা মতে যাৰ যি মন জীৱন আৰু মানে পুৰা ঘূৰি ফুৰি আৰু এনজয় সেই জীৱন আৰু। গাইজ লাইফত এনেকুৱা মানে আপোনাৰ এনেকুৱা সময় লাগে যে নিজেও আপুনি অলপমান টাইম দি নিজে অলপ এনজয় কৰক, কামৰ মাজৰ পৰা নিজক টাইম সদায় দিব লাগে গাইজ, তেতিয়াহে জীৱনত শান্তি পাব। বজাৰ বজাৰ কৰি আহি পালোঁ ঘৰ, আৰু মানে বজাৰ আপোনাৰ 100, 200, 300 বজাৰ ঘৰ মানে ৰুম আহি পালোঁ, 100, 200, 300 বজাৰ কৰোঁতে কৰোঁতে বজাৰ বহুত বেছিয়ে হৈ গ'ল, মানে আপোনাৰ ভাৱ নহয় ন, সৰু সৰু বস্তু যেতিয়া কিনি থাকে 200 কিনিলে একবাৰ আৰু 300 কিনিলে 100 কিনিলে কিন্তু কিন্তু বহুত বেছি হৈ গ'ল। তো একদম ফাৰ্ষ্ট
মানে বজাৰ কিনা ষ্টাৰ্ট কৰিছিলোঁ মই, তো আপোনাৰ এইটো কিনিছিলোঁ মই, এইটো আপোনাৰ পিয়'ৰ লেডাৰ পাৰ্চ, এইটো মানে কি এটা ভাল পাৰ্চটো, তো সেইকাৰণে এইটো কিনিছোঁ। আপোনাৰ এইটো এই বিশ্ব বাংলা বুলি এখন আছিলে, ইহঁতৰ পৰা এনেই সোমাইছিলোঁ চাবৰ কাৰণে, তো পাৰ্চটো ভাল লাগিল। আৰু আপোনাৰ পিয়'ৰ লেডাৰ কাৰণে কিন্তু আৰু এইটো হেণ্ডমেড হয়, এইটো হাতেৰে বনোৱা, তো এইটো কিনিলোঁ। তাৰপিছত এইফালে আপোনাৰ কি আছে, এইফালে আপোনাৰ এইফালে তাই কি চল নাখান চল নেকি, এইখন মাফলাৰ দেউতাৰ কাৰণে লোৱা গ'ল। আৰু যে আমাৰ তাতেতো আপোনাৰ নকওঁ আৰু গৰমৰ কথা, এইটো লৈছে তাই গাই, এইটো আমালোকে কমেণ্ট কৰি ক'বচোন কিমান টকা, এইটো কমেণ্ট কৰি ক'বচোন কিমান টকা, এইটোত আৰু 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 আছে এইবোৰ চল আপোনাৰ আমাৰ মাৰ শাহু মাৰ আৰু আছে বা চবৰে আছে, ঘৰৰ চবৰ কাৰণে লৈছোঁ কিবা না কিবা। আৰু এইবোৰ চৌবিনাৰ্ছ গাইজ, এনে আপোনাৰ ঘৰত মানে সজাবৰ কাৰণে সেইবোৰ লৈছোঁ। আৰু আপোনাৰ এইফালে আছে বেগ, আৰু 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 কি আছে, এইখনো চল, আৰু সেইখনো চল গাইজ, মানে আপোনাৰ অ' সেইটো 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 বেগতে। আৰু মোৰ টি চাৰ্ট গাইজ, এইটো মোৰ টি চাৰ্ট, এইটো খুলি দিয়া খুলি দিয়া, এই খুলি দিয়া হে, এই বেগত ভৰিম না, এই লেটা লেটা নতুন লেটা গাইজ, এইটো লৈছোঁ টি চাৰ্ট মই, মোৰ নিজৰ টি চাৰ্টৰ বিজনেছ, কিন্তু এইটো টি চাৰ্ট মোৰ বহুত বেছি ভাল লাগিছে, কিউট লাগিছে, তো এইটো ল'লোঁ। আৰু কেইটামান বজাৰ আছে বাৰু, কিন্তু নে মাহীহঁতে গ'ল নেকি সেইখিনি, আৰু আধা বজাৰ গাইজ মানে আছে আছে, অঁ আছেচোন এইটো বেগটো আছে, তাই স্কুটিৰ কাৰণে কি ৰিং লৈছে তাইৰ, যিখিনি পাৰো ৰুমত আছে দেখালো, বাকী মানে সিহঁতৰ মাহঁতৰ মানে ৰুমত আছে বাৰু গাইজ, ভিডিঅ'টো চাই কেনেকুৱা পাৰে তাত নিশ্চয় কমেণ্ট কৰি যাব। আৰু যদি এতিয়ালৈকে মোক ইনষ্টা ফ'ল' কৰা নাই, ইনষ্টা ফ'ল' কৰিব পাৰে, লিংক হিচাপে আছে, তো সকলোকে লগ কৰিম, টিল দেন, টাটা, বাই বাই।